নমস্কার পুৱাৰ প্ৰথমটো বাতৰিলৈ স্বাগতম জনাইছো ষ্টুডিঅৰ মজিয়াত মই ঋতুৰাজ মেধি লৈ আহিছো এটা গুৰুত্বপূৰ্ণ খবৰ ৰাজ্যৰ মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই ড্ৰাগছ মুক্ত অসম গঢ়াৰ লক্ষ্য কৰি লৈছে কিন্তু তাৰ মাজতো একাংশ ড্ৰাগছ সৰবৰাহকাৰীক অসম আৰক্ষীয়ে নাকি লগাবলৈ বাকী আছে এবাৰ হুজাইৰ যমুনামুখ আৰক্ষীয়ে নাকা তালাচী চলাই গ্ৰেপ্তাৰ কৰিছে এটা ড্ৰাগছ সৰবৰাহকাৰী মটৰচাইকেলত ড্ৰাগছ সৰবৰাহ কৰা মফিজুলক হাতে লুটে ধৰা পেলাইছে আৰক্ষীয়ে কিন্তু মফিজুলৰ লগত ড্ৰাগছ সৰবৰাহ কৰা এটা সৰবৰাহকাৰীয়ে আৰক্ষীৰ চকুত ধূলি দি পলায়ন কৰাৰ খবৰ আহি পৰিছে এই ডাঙৰ খবৰটো টাইম এইটৰ দৰ্শকসকলক এই মুহূৰ্তত জনাইছো হুজাইৰ যমুনামুখ আৰক্ষীৰ বৃহৎ সাফল্য নিশা আৰক্ষীৰ অভিযানত জব্দ হ'ল লক্ষাধিক টকাৰ নিচাজাতীয় সামগ্ৰী বৃহৎ পৰিমাণৰ নিচাজাতীয় টেবলেট কফ চিৰাপসহ আটক কৰা হৈছে ড্ৰাগছ সৰবৰাহকাৰী আটকাধীন যুৱকজন কামপুৰ কচুৱাৰ মফিজুল আহমেদ বুলি জানিব পৰা গৈছে আৰক্ষীয়ে মফিজুলক আটক কৰিছে যদিও আনজন যুৱক মটৰচাইকেল লৈ পলায়ন কৰিছে বুলি জানিব পৰা গৈছে ধৃত মফিজুলৰ পৰা উদ্ধাৰ কৰা হৈছে 1296টা নিচাজাতীয় টেবলেট আৰু 10টা কফ চিৰাপ আৰক্ষীয়ে তদন্ত প্ৰক্ৰিয়া এই পৰ্যন্ত অব্যাহত ৰাখিছে নিশাৰ ভাগৰ কেতবোৰ বিশাংশ টাইম এইটৰ দৰ্শকসকলক এই মুহূৰ্তত দেখুৱাইছোঁ হুজাইৰ যমুনামুখ আৰক্ষীৰ বৃহৎ সাফল্য নিশাৰ ভাগত যমুনামুখ আৰক্ষীৰ হাতত আছিল গোপন খবৰৰ ইনপুট আৰু তাৰ পাছতে আৰক্ষীয়ে চলাইছিল তালাচী আৰু আৰক্ষীৰ তালাচীত ইতিমধ্যে মফিজুল আহমেদ নামৰ এটা ড্ৰাগছ সৰবৰাহ কৰিছে জালত আৰক্ষীৰ জালত পৰা পৰিলক্ষিত হৈছে মফিজুল আহমেদ নামৰ এইটো ড্ৰাগছ সৰবৰাহকাৰী ইফালে মফিজুলৰ সৈতে আছিল আন এটা সৰবৰাহকাৰী যিটো সৰবৰাহকাৰী ইতিমধ্যে আৰক্ষীৰ চকুত ধূলি দি নিশাৰ অন্ধকাৰৰ সুযোগ লৈ পলায়ন কৰিছে বুলি খবৰ আহি পৰিছে আৰক্ষীয়ে ইতিমধ্যে অভিযান প্ৰক্ৰিয়া অব্যাহত ৰাখিছে মফিজুলক গ্ৰেপ্তাৰ কৰি সোধপোছ অব্যাহত ৰাখিছে আৰক্ষীয়ে আমি লগ লাগি তেওঁলোকক কৰায়ত্ব কৰিবলৈ সক্ষম হওঁ কৰায়ত্ব কৰাৰ সময়ত তেওঁলোকৰ পৰা আমি 110টা কফ চিৰাপ উদ্ধাৰ কৰিছোঁ আৰু 1296টা নিচাজাতীয় টেবলেট উদ্ধাৰ কৰিবলৈ সক্ষম কোনোবা মানুহক আপোনালোকে আটক কৰিছে হয় আমি মফিজুৰ ৰহমান নামৰ এজন মানুহক আটক কৰিবলৈ বৰ্তমান সক্ষম হৈছোঁ ব্যক্তিজন ক'ৰ হয় তেওঁ ঘৰ হ'ল কচুৱা তিনিআলি নগাঁও বস্তুখিনি ক'ৰ পৰা ক'ত কৰি আনি আছে কিবা তদন্ত ওলাইছে এতিয়া তেওঁলোকক খোজ কৰি আছোঁ খোজ কাঢ়িবৰ পিছত যদি কিবা পাওঁ আপোনালোকে নিশ্চয় স্যাৰ তেওঁৰ লগত আৰু এজন লগত থকা বুলি কৈছিলে এতিয়া খোজ চলাই আছোঁ খোজত কিবা আমাৰ কি পাওঁ তেনেকুৱা গোটেইখিনি কথা আপোনালোকে হয় আজি আমি প্ৰায় 9:30 বজাত এটা গোপন তথ্য খবৰ পালোঁ যে সৰুপথাৰ এলেকাত কিছুমান নিচাজাতীয় দ্ৰব্য এজন মানুহে নদীয়া পেচা বিক্ৰীৰ কাৰণে তাতে আছিলে তাৰপিছত আমি আমাৰ ছাৰে বিজেপি আৰু আমি লগ লাগি তেওঁলোকক কৰায়ত্ব কৰিবলৈ সক্ষম হওঁ কৰায়ত্ব কৰাৰ সময়ত তেওঁলোকৰ পৰা আমি 110টা কফ চিৰাপ উদ্ধাৰ কৰিছোঁ আৰু 1296টা নিচাজাতীয় টেবলেট উদ্ধাৰ কৰিবলৈ সক্ষম হওঁ কোনোবা মানুহক আপোনালোকে আটক কৰিছে হয় আমি মফিজুৰ ৰহমান নামৰ এজন মানুহক আটক কৰিবলৈ বৰ্তমান সক্ষম হৈছোঁ ব্যক্তিজন ক'ৰ হয় তেওঁ ঘৰ হ'ল কচুৱা তিনিআলি নগাঁও বস্তুখিনি ক'ৰ পৰা ক'ত কৰি আনি আছে কিবা তদন্ত ওলাইছে এতিয়া তেওঁলোকক খোজ কৰি আছোঁ খোজ কাঢ়িবৰ পিছত যদি কিবা পাওঁ আপোনালোকে নিশ্চয় স্যাৰ তেওঁৰ লগত আৰু এজন লগত থকা বুলি কৈছিলে এতিয়া খোজ চলাই আছোঁ খোজত কিবা আমাৰ কি পাওঁ তেনেকুৱা গোটেইখিনি কথা আপোনালোকে